বন্ধুসকল আজি আপোনালোকক মই কাহ হলে খোৱা এটা কেণ্ডি দেখুৱাবলৈ লৈছোঁ যেহেতু নতুনকৈ ঠাণ্ডা পৰিছে আৰু মানুহবিলাকৰ চৰ্দি কাহ জ্বৰ এনেকুৱাকৈ বেমাৰ হৈ আছে আৰু সেই কাৰণে মই এটি ঘৰুৱা উপায় কাহৰ কেণ্ডি এটা বনাবলৈ লৈছোঁ আজি আৰু তাৰ বাবে এয়া আদা কেঁচা হালধি আৰু এয়া গুড় আৰু লাগিব ঘি আৰু লাগিব এয়া জালুকৰ গুড়ি আৰু তুলসীৰ যে গুটিটো থাকে সেই তুলসী গুটি বা তুলসী পাত দিলেও হৈ যায়। এয়া প্ৰথমতে মই আদা আৰু এয়া কেঁচা হালধিখিনি অলপ পুৰি লৈছোঁ আৰু আপোনালোকে চাই থাকক ভিডিঅ'টো সম্পূৰ্ণকৈ কেনেকৈ ঘৰতে কাহৰ কেণ্ডি প্ৰস্তুত কৰিব পাৰে। সৰু ল'ৰা ছোৱালীবিলাকে যিহেতু ঔষধ খাবলৈ খুব টান পায় ঠিক তেনেকৈ সৰু বাচ্চাবিলাকে যিহেতু ঔষধ খাব টান পায় সেইকাৰণে মানে চকলেটৰ দৰে যদি মানে মেডিচিনটো বনাই লওঁ তেতিয়াহ'লে সিহঁতে খুব খাবলৈ ইচ্ছা কৰিব। চ' সেইকাৰণে মই এনেকুৱাকৈ ঘৰুৱাভাৱে কাহৰ কেণ্ডি এটি প্ৰস্তুত কৰিব লৈছোঁ। চ' আপোনালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ চাই থাকক কেনেকৈ প্ৰস্তুত কৰা হয় কাহৰ কেণ্ডি। এয়া হৈছে তুলসী ফুল আৰু এইবিলাক পাত তুলসী গছ আৰু মই ইয়াৰে তুলসী এই গুটিটো লৈ লৈছোঁ কেইটামান তাত দিব কাৰণে। আপোনালোকে পাতটো শুকান কৰি গুড়ি কৰিও দিব পাৰে। এয়া আদা আৰু হালধিখিনি পুৰি ল'লোঁ। এইখিনি এতিয়া ভালদৰে ধুই ল'ম আৰু আপোনালোকে এটুকুৰ এনেকুৱা ডাঙৰ আদা দিলে আৰু হালধি দুটুকুৰ সৰু সৰু দি দিব। আদা হালধিখিনি চাফা কৰি পেলাই এতিয়া মিক্সি গ্ৰাইণ্ডাৰত গ্ৰাইণ্ড কৰি ল'ম আৰু ইয়াতে দিম কেইটামান জালুক আৰু তুলসীৰ গুটিকেইটা। এয়া ইয়াতে জালুক আৰু তুলসীৰ গুটিকেইটা দি দিলোঁ। এইখিনি এইবাৰ মিক্সি গ্ৰাইণ্ডাৰত গ্ৰাইণ্ড কৰি ল'ম। তো গাইছ আদা হালধি পুৰি আৰু জালুক আৰু তুলসীৰ গুটি দি পেলাই এইখিনি পেষ্ট বনাই ল'লোঁ মিক্সিত আৰু এতিয়া এখন কেৰাহী বহাই দিছোঁ আৰু ইয়াতে এতিয়া মই গুৰ মিঠাইখিনি গলিব দিম। গুৰ মিঠাইখিনি এতিয়া গলিব দিম। ইয়াতে কোনো ধৰণৰ পানী আপোনালোকে ব্যৱহাৰ নকৰিব। ইয়াতে পেষ্ট বনোৱাতে প্ৰথমতে আপোনালোকে পানী নিদিয়াকৈ পেষ্ট কৰিব আৰু যদি একদম খুব দৰকাৰ হয় তেতিয়াহে অলপমান পানী দিব, কিন্তু বেছি পানী নিদিব। এনেকৈ শুকানকৈ আপোনালোকে বনাব। আপোনালোকে চাই থাকক কেনেকৈনো কেণ্ডি প্ৰস্তুত কৰা হয়। গুৰখিনি জুলীয়া হৈ গ'ল। এতিয়া ইয়াতে পেষ্টখিনি দি দিম। গেছৰ ফ্লেমটো ল'ত ৰাখিব। এইখিনি চামুচেৰে দিব লাগিব, এনেকৈ নাযায়। ইয়াতে মই এতিয়া পেষ্টখিনি দি দিলোঁ। এইখিনি এতিয়া ভালকৈ গুড়ৰ লগত মিক্স কৰিব লাগিব। আপোনালোকে ইচ্ছা কৰিলে ইয়াতে ক'লা নিমখ দিব পাৰে এক চিকুটমান, মই দিয়া নাই। এইখিনি একদম খুব ভালকৈ মিহলাই দিব। এইখিনি ভালদৰে মিহলোৱা হ'ল। ইয়াতে মই এতিয়া ঘি অলপমান দি দিম। ঘি অকণমান দি দিম আৰু এইখিনি ভালদৰে মিক্স কৰিব। আৰু ঘি দিয়াৰ পিছত আপোনালোকে গেছৰ ষ্টভটো অফ কৰি দিব। এতিয়া মই এখন কাঁহী এনেকৈ ওলোটাই লৈছোঁ আৰু তাত মই অকণমান ঘি লগাই লৈছিলোঁ বা তাৰপিছত ইয়াতে কেণ্ডিখিনি এনেকৈ বহল কৰি দিলোঁ। এইখিনি এতিয়া ঠাণ্ডা হ'বলৈ দিম। ঠাণ্ডা হোৱাৰ পিছত মই এদিন ৰ'দত থৈ দিম। তো এয়া কাহ চৰ্দিৰ ঘৰুৱাভাৱে তৈয়াৰী কেপচুল টাইপ হৈ গ'ল। আপোনালোকে এবাৰ ট্ৰাই কৰি চাব। মোৰ গুড়খিনি ক'লা আছিল, এইটো দেখাত ক'লা হৈছে। আপোনালোকৰ ব্ৰাউন কালাৰৰ গুড়টো দিলে অলপ ব্ৰাউন কালাৰ টাইপৰ হ'ব। তো ট্ৰাই কৰি চাব। এয়া কেণ্ডি টাইপৰ কাহৰ ঘৰুৱা ঔষধ। তো ভিডিঅ'টো ভাল পালে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰি দিব। তো বাই বাই।